আপোনাৰ বয়স যদি 18 বছৰতকৈ অধিক হৈছে তেতিয়াহ'লে এই 12টা বিষয়বস্তুৰ ওপৰত আপুনি গুৰুত্ব দিয়ক নাম্বাৰ 1 নিজৰ যত্ন লওক নিজৰ কেয়াৰ লওক স্বাস্থ্য হৈছে সম্পদৰ আন এটা ৰূপ স্বাস্থ্য এবাৰ হেৰালে অৰ্থ দি কোনোদিন কিনিব নোৱাৰে নাম্বাৰ 2 নিজৰ সপোনবোৰ পূৰণ কৰিবৰ কাৰণে নিজৰ সপোনবোৰ পূৰণ কৰিবৰ হ'লে মাজে মাজে অকলশৰীয়া বাটত খোজ কাঢ়িব লাগে নাম্বাৰ 3 যিকোনো কাম আৰম্ভণিতে ভয় হ'বই সেইবুলি আপুনি ৰৈ নাযাব সাহসী মানুহবোৰেও ভয় কৰে কিন্তু সিহঁতে ৰৈ নাযায় সিহঁতে ষ্টপ হৈ নাযায় নাম্বাৰ 4 আপুনি যদি সুখী হ'ব বিচাৰে তেতিয়াহ'লে সকলো সময়তে বেলেগৰ পৰা প্ৰত্যাশা কমকৈ কৰা হওক নাম্বাৰ 5 আপোনাৰ লক্ষ্য আৰু আপোনাৰ পৰিকল্পনাৰ বিষয়ে কাকো নক'ব কাৰো লগত শ্বেয়াৰ নকৰিব নাম্বাৰ 6 আপুনি সকলো সময়তে আৱেগিক হৈ নাথাকিব আপুনি মনৰ আনন্দত জীয়াই থাকিবলৈ শিকক নাম্বাৰ 7 আপুনি আপোনাৰ আৱেগ নিয়ন্ত্ৰণ কৰা শিকক আপুনি সকলো সময়তে বেছি প্ৰতিক্ৰিয়া নেদেখাব নাম্বাৰ 8 আপুনি সমাজৰ কথাবোৰ আপোনাৰ লাইফ ৰুটিনত সোমাই নল'ব কাৰণ সমাজৰ অধিকাংশ লোকেই নাজানে সিহঁতে কি কৈ আছে আৰু কি কৰি আছে নাম্বাৰ 9 আপুনি এনেকুৱা মানুহৰ লগত বন্ধুত্ব কৰক যিসকলে নেকি আপোনাক লৈ গৌৰৱ অনুভৱ কৰে নাম্বাৰ 10 অৰ্থ উপাৰ্জনৰ কাৰণে বিভিন্ন ৰাস্তা তৈয়াৰ কৰি লওক কাৰণ অৰ্থই জীৱনক সহজ কৰি পেলায় নাম্বাৰ 11 জীৱনত শৃংখলা আৰু ধাৰাবাহিকতা আয়ত্ত কৰক আৰু প্ৰেক্টিকেলি তাৰ পৰিৱৰ্তন চাওক 12 সকলো সময়ত মাইণ্ডত ৰাখিব যে চৰকাৰী দৰমহা দি কেতিয়াও ধনী হ'ব পৰা নাযায় এই 12টা বস্তু যদি আপুনি ফ'ল' কৰে তেতিয়াহ'লে আপোনাৰ জীৱনত হয়তো আগুৱাই যাবলৈ অধিক বেছি সহায় কৰিব আজিৰ ভিডিঅ'টি ইমানেই আছিলে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আশা কৰোঁ মোৰ ভিডিঅ'টি চাই ভাল পাইছে আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' বনাব লাগে প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আপোনালোকৰ এটা এটা লাইক এটা এটা শ্বেয়াৰ এটা এটা কমেণ্টে মোক পৰৱৰ্তী ভিডিঅ' বনোৱাত সহায় কৰে এইটো মুহূৰ্তত যদি আপুনি ইউটিউবত চাই আছে তেতিয়াহ'লে প্লিজ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে প্লিজ ফ'ল' কৰি ল'ব আজিলৈ এৰিছোঁ আকৌ লগ পাম